9354টা এল পি আৰু ইউ পিৰ চাকৰিৰ বাবে যি অনলাইন আবেদন হৈছিল আৰু শেহতীয়াকৈ থাৰ্ড প্ৰভিজনেল মেৰিট লিষ্ট প্ৰকাশৰ পাছত ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ আছে 29 এপ্ৰিলৰ পৰা 2 মে' পৰ্যন্ত গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰত। এতিয়া এই ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ লগত জড়িত থকা এটা ডাঙৰ প্ৰসংগ উত্থাপন হৈছে, সেইটো হৈছে যে ODL মুডত যিসকলে দুবছৰীয়া DL.Ed কোৰ্চ কৰিছিলে সেইসকলৰ বহুতৰে নাম কাট খাব নেকি, প্ৰভিজনেল মেৰিট লিষ্টৰ পৰা নাম কাট খাব নেকি, তেওঁলোক চাকৰিৰ পৰা বঞ্চিত হ'ব নেকি, তেওঁলোকৰ যিসকলৰ অভিজ্ঞতা দেখুৱাব পৰা নাই তেওঁলোক কিবা সমস্যাৰ সন্মুখীন হ'ব নেকি, ইত্যাদি বিভিন্ন প্ৰশ্ন এতিয়া টেট উত্তীৰ্ণ চাকৰি প্ৰত্যাশী প্ৰাৰ্থীসকলৰ মনত দেখা দিছে। আৰু এই ভিডিঅ'টোত মই সেই প্ৰশ্নসমূহৰ উত্তৰ দিবৰ বাবে প্ৰয়াস কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। আপোনালোকে যিখিনি তথ্য এতিয়ালৈকে গম পাই আছে বা জানি আছে যে ডকুমেণ্টছ ভেৰিফিকেশ্যনত একাংশক এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট বিচাৰিছে আৰু কোনে কোনে দিব পাৰিছে, জেৰক্স কপি দিছে, কোনোবাই অৰিজিনেল দিছে, সৰ্বাগখিনিয়ে জেৰক্স দিছে আৰু বহুতে দিব পৰা নাই। আৰু যিসকলে ৰেগুলাৰ মুডত কিবা কোৰ্চ কৰিছে তেওঁলোকৰ ক্ষেত্ৰত বিশেষ সমস্যা হোৱা নাই, বিশেষকৈ BEd যিসকলে কৰিছে তেওঁলোকৰ সমস্যা নাই, BEd ৰেগুলাৰ হয়। বিশেষকৈ সমস্যাটো সৃষ্টি হৈছে ODL মুডত, অপেন এণ্ড ডিষ্টেঞ্চ লাৰ্ণিং মুডত যিসকলে DL.Ed কৰিছিলে। আপোনালোকে জানেই চাগে ODL মুডত DL.Ed দুটা প্ৰকাৰে আছিলে অসমত, সেইটো হৈছে NIS-ৰ অধীনত আৰু এটা হ'ল SCRT-ৰ অধীনত। NIS-ৰ অধীনত প্ৰথমেই হৈছিলে আৰু SCRT-ৰ অধীনত 2018 চনত এইটো স্পেচিয়েল এটা অৰ্ডাৰ আহিছিলে, আৰু যদিও 2017-19 বুলি আছিলে সেই DL.Ed-ৰ বেটছটো। এতিয়া বহুতৰ ক্ষেত্ৰত এটা ডাঙৰ সমস্যা হৈছে যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলে 2018 চনত আৰু তেওঁলোকৰ DL.Ed-ৰ চাৰ্টিফিকেটখনত ছেচনটো লিখা আছে 2017-19। গতিকে DL.Ed-ৰ চাৰ্টিফিকেটখন চালে তেওঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা বৰ্ষটোৰ লগত কথাটো খাপ নাখায়। কিন্তু ইহাতেদি সেইসকলৰ প্ৰায়খিনি আগত ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিছিলে আৰু তেওঁলোকক এখন আবেদন কৰিবলৈ কৈছিলে। আবেদনত তেওঁলোকে কাৰণটো দৰ্শাইছিলে যে SCRT-ৰ ফালৰ পৰা এটা স্পেচিয়েল অৰ্ডাৰ আহিছিলে, এইটো স্পেচিয়েল বেটছ হয় আৰু এইটো 2017 চনত অহা নাছিলে, 2018-ত আহিছিল আৰু সেইবাবে 2018 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰি তেওঁলোকে 2018 চনত আৰম্ভ হোৱা SCRT-ৰ স্পেচিয়েল ODL কোৰ্চটো কৰিব পাৰিছিল। অৱশ্যে বহুখিনি কথা ইয়াতে সোমাই আছে, কাৰণ ইয়াতে অভিজ্ঞতাৰ কথা আছে, কমেও দুবছৰ শিক্ষকতা কৰাৰ অভিজ্ঞতা থাকিব লাগিব। 2018 চনত টেট পাছ কৰিলে তেওঁলোকৰ যদি স্পেচিয়েল বেটছো হয় আকৌ দুবছৰ অভিজ্ঞতা হোৱা বিষয়টো ইয়াতে সোমাই পৰিছে। এতিয়া এইবিলাক প্ৰশ্নই আচলতে বহু কেণ্ডিডেটৰ মনত বৰ চিন্তাৰ সৃষ্টি কৰিছে, বা বিশেষকৈ যিসকলে 2018 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলে আৰু 2018 চনতে SCRT-ৰ ফালৰ পৰা অহা স্পেচিয়েল যিটো অৰ্ডাৰ, সেই অৰ্ডাৰটোৰ মতে তেওঁলোকে DL.Ed কৰিছিলে আৰু সকলোৱে জানে যে এইটো দুবছৰীয়া কোৰ্চ নাছিল, তাতকৈ কম দিনতে হৈছিলে কাৰণ এইটো স্পেচিয়েল বেটছ আছিল। অৱশ্যে তেওঁলোকৰ চাৰ্টিফিকেটত দুবছৰেই উল্লেখ আছে আৰু 2017-19 বুলি উল্লেখ আছে। এইখিনি কথা আৰু এতিয়া লুকুৱাই থোৱা কথা নহয়, এইটো সঁচা কথা। এতিয়া কথা হ'ল যে এই ODL মুডত SCRT বা NIS-ৰ অধীনত DL.Ed কৰাসকলৰ কিবা সমস্যা হ'ব নেকি, বা যিসকলে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন দেখুৱাব পৰা নাই তেওঁলোকৰ সমস্যা হ'ব নেকি। এতিয়া পোনপটীয়াকৈ মই মোৰ ফালৰ পৰা কৈছোঁ, সেইটো হৈছে যে 29 এপ্ৰিলৰ পৰা 2 মে' পৰ্যন্ত যি ভেৰিফিকেশ্যন প্ৰক্ৰিয়া হ'ব, আমি এতিয়ালৈকে পোৱা খবৰ মতে সকলো প্ৰাৰ্থীকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন বিচৰা নাই, একাংশক বিচাৰিছে আৰু একাংশক নাই বিচৰা। আৰু কোনো কোনোৱে আমাক জনাইছে যে তেওঁলোকৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন দেখুৱাইছে যদিও সেইখন তেওঁলোকে চোৱা নাই, একাংশক আকৌ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন বিচাৰিছে। গতিকে ডিৰ যি ডকুমেণ্টছ ভেৰিফিকেশ্যন, তাত আচলতে সকলোকে একেধৰণৰ কথাখিনি কোৱা নাই, মানে সকলোকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব ODL মুডৰখিনি তেনেধৰণে কোনো কঠোৰভাৱে নিৰ্দেশনা দিয়া নাই। কিন্তু তাতে যিহেতু কেইবাখনো টেবুল, সেই টেবুল লৈ নিয়মবিলাক অলপ সালসলনি হৈছে। গতিকে মই আপোনালোকক সামগ্ৰিকভাৱে ক'ব পাৰোঁ যে যিসকলে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন তাত দিব পৰা নাই বা গুৱাহাটীলৈ যাওঁতে তেওঁলোকৰ আছে যদিও লৈ যোৱা নাছিলে, তেওঁলোকে চিন্তা কৰিব নালাগে, সেই এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন নিদিয়াৰ ফলত তেওঁলোকৰ নামটো কেতিয়াও বাতিল নহয়। অৱশ্যে যিসকলে 2018 চনত DL.Ed পাছ কৰিছিলে, DL.Ed নহয় চৰি, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলে আৰু SCRT-ৰ ODL মুডত 2017-19 বেটছত DL.Ed কৰিছিলে, সেই গোটেই কথাটো নিৰ্ভৰ কৰিছে SCRT-ৰ ফালৰ পৰা তেওঁলোকে কি বুলি জনায়। কাৰণ ইতিমধ্যে ইয়াৰ আগত 76 জনৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ গৈছিলে আৰু সেই 76 জনত প্ৰায়বিলাকে 18 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰা আছিলে।
আৰু এইবাৰো তেনে কেণ্ডিডেট বহুত যাব লগা হৈছে। তেওঁলোক 18 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলে আৰু তেওঁলোকৰ ক্ষেত্ৰত কি সিদ্ধান্ত লয় সেইটো SCERTৰ ফালৰ পৰা যি ধৰণে জনাব সেইটোৱেই নিশ্চিত হ'বগৈ। তথাপি মই আপোনালোকক মই এই ভিডিঅ'টোৰ যোগেদি মনৰ খুধনি দূৰ কৰিবৰ নিমিত্তে কেইটামান কথা কওঁ। সেইটো হৈছে যে আমি ইতিমধ্যে জনা তথ্যমতে 2019 চনত টেট পাছ কৰি যিসকলে ইতিমধ্যে 3 বাৰকৈ হোৱা নিযুক্তি প্ৰক্ৰিয়াত, মানে 2 বাৰ পাৰ্মানেণ্ট, 1 বাৰ SSA, এই 2019 চনত টেট পৰীক্ষা হোৱাৰ পিছত এই 3 বাৰ নিযুক্তি প্ৰক্ৰিয়াত যিসকলে নিযুক্তি পালে সেইসকলৰো বহুতেই কিন্তু 2018 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰা আছিল। গতিকে যেতিয়া 2018 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰি বৰ্তমান চাকৰি কৰি থাকিব পাৰে, গতিকে এইবাৰো সেইসকলক সম্পূৰ্ণ বাতিল কৰিবই বুলি ক'ব নোৱাৰি, কাৰণ আগতে ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যনৰ ফালৰ পৰা এপইণ্টমেণ্ট দি থৈছে। এতিয়া আমি এইখিনিতে আমি এটা প্ৰশ্ন আমাৰ এটা প্ৰশ্ন সৃষ্টি হয়, সেইটো হৈছে যদি তেওঁলোক অনুপযুক্ত, 18 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰাসকল যদিহে অনুপযুক্ত, তেওঁলোকক প্ৰকৃততে SCERTৰ ফালৰ পৰাই DL.Ed চাৰ্টিফিকেটখন দিব নালাগিছিল বা কিবা অবজেকশ্যন তেওঁলোকক অবজেকশ্যনটোৰ কাৰণে মানে তেওঁলোকক তেতিয়াই তাৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগিছিল। বিহিত ব্যৱস্থা মানে তেওঁলোকক হয় DL.Ed চাৰ্টিফিকেট দিব নালাগিছিল বা নহয় DL.Ed পৰীক্ষা দিবলৈ দিব নালাগিছিল। এতিয়া 18 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰা ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকক SCERTৰ ODL মোডত DL.Ed পঢ়িবলৈ সুযোগো দিলে, পৰীক্ষা দিবলৈও সুযোগ দিলে আৰু শেষত চাৰ্টিফিকেটো দিলে। আমাৰ কথা হ'ল যে যদিহে তেওঁলোক অনুপযুক্ত তেতিয়াহ'লে SCERTয়ে DL.Ed চাৰ্টিফিকেট দিবই নালাগিছিল। সেই সমস্যাটো এতিয়া এপইণ্টমেণ্ট প্ৰক্ৰিয়ালৈ থাকিব নালাগিছিল আৰু বহুতেই এই বিষয়টো লৈ পেলাই DL.Ed আপত্তি কৰিছেগৈ আৰু সেই আপত্তি কৰাৰ ফলতেই আজি এই সমস্যাৰ সৃষ্টি হৈছে। আপোনালোকক আমি পোৱা তথ্যসমূহ জনাইছোঁ যে একাংশই এই 18 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰা কেণ্ডিডেটৰ মানে যি নিযুক্তি সেইখিনি বাতিলৰ কাৰণে DL.Ed মানে জনাইছে আৰু সেই জনোৱাৰ অভিযোগ দিয়াৰ পৰিপ্ৰেক্ষিততেই পুনৰ সেইখিনি ডকুমেণ্ট চাব লগা হৈছে আৰু এটা নতুন সমস্যাৰ সৃষ্টি হৈছে। গতিকে আমাৰ ফালৰ পৰা এইটোৱেই কওঁ যে এই 18 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰাসকলক কোনো কাৰণতে DL.Ed নিযুক্তি প্ৰক্ৰিয়াৰ পৰা বাতিল কৰিব নালাগে। যদি তেওঁলোক অনুপযুক্ত হয় প্ৰকৃততে SCERTৰ ডিপ্ল'মা দিব নালাগিছিল। গতিকে SCERTয়ে যিহেতু DL.Ed-ৰ ডিপ্ল'মাই দিলে, গতিকে তেওঁলোকক আৰু এতিয়া নিযুক্তি প্ৰক্ৰিয়াৰ পৰা বঞ্চিত কৰাৰ কোনো কাৰণ নাই। যদি এইবছৰ এই 2022 চনত হ'ব লগা নিযুক্তি প্ৰক্ৰিয়াত তেওঁলোকক যদি বঞ্চিত কৰা হয়, গতিকে বিষয়টো এইটো এটা জটিল ৰূপ ল'বগৈ, কাৰণ ইতিমধ্যে 2019 চনৰ টেট পৰীক্ষাৰ পাছত যি নিযুক্তি প্ৰক্ৰিয়া হৈ গৈছে তাত এই SCERTৰ ODL মোডৰ বহুতেই ইতিমধ্যে চাকৰি পাইছে 2018 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰাসকলৰ। গতিকে এই বিষয়টো গৈ নিশ্চয় আকৌ উচ্চ ন্যায়ালয় পাবগৈ, নিশ্চয় এইটো এটা সমস্যাৰ সৃষ্টি হ'ব। গতিকে আমি আমাৰ ফালৰ পৰা যুক্তি সহকাৰে কওঁ যদি কোনোবা এজন অনুপযুক্ত তেওঁলোকক SCERT আচলতে DL.Ed কৰিবলৈ দিব নালাগিছিল বা চাৰ্টিফিকেটেই দিব নালাগিছিল, আকৌ এতিয়া নিযুক্তি প্ৰক্ৰিয়াত প্ৰভিজনেল মেইল লিষ্টৰ নাম অহাৰ পাছত শেষত যদি ফাইনেল লিষ্টত তেওঁলোকক 18 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰা বুলি বাতিল কৰি দিয়ে, ই সমস্যা সমাধান নহয়, ই এটা নতুন সমস্যাৰ সৃষ্টি কৰিব। বা যিয়ে নহওক, মই এই ভিডিঅ'টোৰ যোগেদি কোনো বিতৰ্কৰ সৃষ্টি কৰিব বিচৰা নাই। আমাৰ সম্ভাৱ্য যিখিনি কথা মোৰ অভিজ্ঞতাৰ ফালৰ পৰা পাইছোঁ সেইখিনি মই আপোনালোকক জনালোঁ আৰু যিখিনিয়ে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিয়া নাই তেওঁলোক এটা বিশেষ সমস্যাৰ সৃষ্টি হ'ব বুলি ভাবিব নালাগে। ইয়াত আচলতে এক্সপিৰিয়েঞ্চৰ কথাটো নাহে, DL.Ed এপইণ্টমেণ্ট প্ৰক্ৰিয়াত ইয়াত 2 বছৰ তেওঁলোকৰ এক্সপিৰিয়েঞ্চ আছিল নে নাই সেইটো আচলতে গুৰুত্বপূৰ্ণ কথা নহয়। সেইটো গুৰুত্বপূৰ্ণ ক'ত হয়, সেইটো তেওঁলোকে SCERTৰ ODL মোডত যেতিয়া DL.Ed কৰিছিলে সেই সময়তে এক্সপিৰিয়েঞ্চটো দৰকাৰ হয় আৰু তেওঁলোকে SCERTৰ ODL মোডৰ ফালৰ পৰা যেতিয়া ডিপ্ল'মাখন দিছিলে মানে DL.Ed-ৰ, গতিকে তাৰ আগতে এইখিনি পৰীক্ষা নিৰীক্ষা কৰিবলগীয়া কথা। এতিয়া DL.Ed এপইণ্টমেণ্ট প্ৰক্ৰিয়াত ইয়াত এক্সপিৰিয়েঞ্চৰ কোনো কথা নাই, যিহেতু এডভাৰটাইজত কোনো এক্সপিৰিয়েঞ্চ বিচৰা নাই যে তেওঁলোকৰ 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, এনেধৰণৰ কোনো কঠোৰ নিৰ্দেশ নাই। গতিকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিব নোৱাৰাসকলক নিযুক্তি প্ৰক্ৰিয়াৰ পৰা বঞ্চিত কৰাৰ কোনো যুক্তি নাই, গতিকে তেওঁলোক নিশ্চিত থাকক। তৎসত্ত্বেও মই আগন্তুক ভেৰিফিকেশ্যন হ'ব লগা এইকেইদিনত 1 মে আৰু 2 মে'ত যিসকলৰ আছে তেওঁলোকক এটা পৰামৰ্শ দিওঁ, যদিহে তেওঁলোকৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন আছে তাৰ জেৰক্স কপি হ'লেও পাৰিলে ভেৰিফিকেশ্যনলৈ লৈ যাওক আৰু যদি বিচাৰে তেওঁলোকে দেখুৱাব। আপোনালোকৰ সুবিধাৰ কাৰণে এইখিনি ইনফৰ্মেশ্যন দিলোঁ আৰু আপোনালোকৰ মনত খুদ হৈ থকা যিকোনো কথা আপুনি কমেণ্ট ছেকশ্যনত লিখক বা আপোনাৰো যদি কিবা যুক্তি আছে যুক্তিখিনি লিখক, আমি পৰৱৰ্তী ভিডিঅ'ত এই বিষয়বোৰ পুনৰ আলোচনা কৰিম। ধন্যবাদ, জয় অসম।